Interstate border dispute between Assam and Mizoram continues to. Hello, good morning, family members. I'm Sob K. Morning brief news in Nagamese. Are welcome, Grassi. As you morning, be my hotel is now. Jelly he news update to channel. Yes, इडिया अचुमंग लबर खबर दु चेन्नई से फ्रेश दे से उत्तर प्रदेश लगा पुलिस कानब्रा तीजन मानु लगा एगेंस्ट दे FIR थालिया लगा दु दिखियो बरसे इदु की निमिदे आसे बोले इदु उत्तर प्रदेश लगा देम्बल एकता दे इदु तीजन मानु चारजन जायसे वचे बोले तीजन मानु ब्रा नमाज कुरिना थकेला दु इदु दिगिना फोटो दु सोशल मीडिया दे वायरल होसे इदु दिखिया बिचे दे FIR थालिया लगा दु दिखियो बरसे इदु मै सिंपल भाषा ब्रा आपन के समझाबो गेले जदि मोहन लगा चर्च दे मुस्लिम मानु कम ब्रा एना नमाज कुरिसे ना बोले हिंदू मानु कम ब्रा एना पूजा कुरिसे इदु बोले मोहन लगा मोहन दु बाइबल बुरे मोहन दखान लगा अलग आसे मोहन अलग आसे तो बोले मोहन भी खुशी ना पाबो इदु निशना देम बोल दु बोले हिंदू लगा से तारे जाए ना मुस्लिम कम ब्रा नमाज कुरे लगा दु सा ना दखान खुशी ना पाए ना FIR ढालिसे आरो इदु किले कुरिसे कि निमिदे इना कुरिसे बना इरा इन्भेस्टिगेशन लुबोले लगे बना दखान गला दु देखियो बाबर आपनके আৰু যে নেক্সট আছে ইউনিয়ন ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং ব্ৰাদুলে মানডে দিনে কৈছে কি পাকিস্তান অকুপাইড কাশ্মীৰ ব্ৰা লুইনা গিলগিত বাল্টিস্তান দুলে ইণ্ডিয়া লগা চাকা আছে ইণ্ডিয়া লগা মাদি আছে না তাই কলা দু দিব পাৰিছে আৰু এই দুই গিলগিত বাল্টিস্তান ইদুবি একটা চাকা আছে টেৰিটৰি আছে ইটো পাকিস্তান ব্ৰা অকুপাইড কৰোণা আছে ও আছে ইটো 1947 ব্ৰা ইদুলা চামলা দুহে লুইন আহি আছে ওলে উইথ দিছ টাইম ইটো ইউনিয়ন ডিফেন্স মিনিষ্টাৰ ব্ৰা কোৱা তো ইতিয়া পাকিস্তান ব্ৰা উদু দুলে গিলগিত বাল্টিস্তান দু ষ্টেট বনাই দিবলৈ আছে ইটো লগাব পৰে চামলা গুৰিনা জালা দু দেখিব পাৰে আপুনি কেতিবি জানাই দিছে আৰু যে নেক্সট আছে আপোনাৰ চব মানুহ জানে আছে ফ্ৰান্স আৰু ইদিয়া মুছলিম লগা দুলে কোনটো গল বেছি যায় আছে ইটো লগাব পৰে বেছি বেশি দেন 20,000 মানুহ আহি কেনা বাংলাদেশ দে ইটো ফ্ৰেঞ্চ লগা এগেইনষ্ট দে প্ৰটেষ্ট কৰি না কলাটো দেখিব পাৰে স্পেচিয়েলি ফ্ৰেঞ্চ লগা প্ৰেচিডেণ্ট লগতে এগেইনষ্ট কৰি না প্ৰটেষ্ট কলাটো দেখিব পাৰে আপোনালোকে জানাই আছে আৰু যে নেক্সট আছে ফ্ৰেছ অফ নৱেম্বৰ দে ইণ্ডিয়ান আৰ্মি খান লাইন অফ একচুৱেল কণ্ট্ৰল দে থাকে খান দলে বেছি ঠাণ্ডা টাইম আছে ইয়াৰে কোৱা আছে কি এল্টিটিউড অফ 16,000 ফিট তাতে পৰা ছাকচেছফুলি দেখান এপেণ্ডিক্স ইটো চলজাৰ এজন আৰ্মিৰ লগতে এপেণ্ডিক্স থাকে দলে দেখান ছাকচেছফুলি ইটো অপাৰেশ্যন কৰিবলৈ পাৰিছে ৰিমুভ কৰি দিবলৈ পাৰিছে পেলাই দিবলৈ পাৰিছে কোৱাটো কৈ আছে ইটোতো হ'লে ছাৰ্জিকেল চেণ্টাৰ ইন ইষ্টাৰ্ণ লাডাখ কোৱা আছে তাহান ইডিয়া কোৱা নিচিনা তাতে কোনটো গ'ল হৈছে কিবা ৱাৰ ঘূৰিছে কি কি হৈছে বোলে তাহান হস্পিটেল ইমান দূৰ লৈ নাই বোলে নহয় এইটো কাৰণে তাতে পূৰা ৰেডি কৰি নাথাকে তো তাহান পাৰফৰ্ম কৰিছে আছে ঠাণ্ডা জেগাতে চব জেগাতে ইনা উইণ্ডাৰ আছে এতিয়া তাতেতো বেছি ঠাণ্ডা হৈ যাইছে তো তাহান পাৰফৰ্ম কৰিছে বোলে ছাকচেছফুল হৈছে পাৰিছে কলাটো দেখিব পাৰিছে এইটো মানে আছে কি মেডিকেল লগাবি চব বি ইণ্ডিয়াখন দলে ৰেডি কৰা লগাটো ইষ্টাৰ্ণ লাডাখ দে দেখিব পাৰে আপুনি কেতিবি জানাই আছে আৰু যে নেক্সট আছে টাৰ্কি লগা আৰ্ট কুইক বেছি বিয়াৰ পৰা আহেতো আপোনাৰ জানে আছে মানুহ বেছি মৰিছে খৰগান বেছি বিয়া হৈছে তাতে তিনিদিন পিছে দেই দিন চাল লগা পাচা মাগি ধৰিলে ৰেস্কিউ কৰা লাডু পাচাই লোৱা লাডু দেখিব পাৰিছে এইটো বিল্ডিং কলেপ্স কৰি কিনে আণ্ডাৰ দি ক্ষমা দিব বিচাৰি বিচাৰি কিনে পাইছে গৈ আছে আৰু এতিয়া আজি তাক তাতে পৰা এইটো আৰ্ট কুইক পৰা মানুহ মৰাটো 85 হৈছে কোৱাটো আপোনালোকে এইটো বি জানাই দি আছে উইকটিমছ কাৰণে ইমান দুখ পাই আছে তাহাৰ কাৰণে বি প্ৰথমতে মতো ল'বলৈ ৰিকুৱেষ্ট কৰি আছে আৰু দিনে কি আছে আন্ধ্ৰ প্ৰদেশ দে জাগালে মানডে দিন দে টুইডাক কাৰিবৰা কোনটো এইটো ট্ৰাক ডাঙৰ দৌলে ডিজেল বুকিঙা খাৰা কৰি থাকিছে এয়াৰপৰ্ট ওচৰতে আছে কোৱাছে তাৰে যায় না লাগে আছে দেই জিঅ' লাগে না 5 মানুহ মৰে লাডু দেখিব পাৰিছে ইয়াৰে 4 দৌলে স্পট ডেট মৰিছে কোৱাছে আৰু 1 দু তাই এইটো ট্ৰিটমেণ্ট কৰিবলৈ যাম দেই মৰিছে কলাটো দেখিব পাৰিছে এইটো কাৰণে মই আপোনালোকে এভৰি ডে আপডেট দি থাকি আছে ইণ্ডিয়াতে স্পেচিয়েলি ইটো বাৰ বেছি এক্সিডেণ্ট হোৱা আছে গাড়ী লগা এইটো কাৰণে মৰম প্ৰব্লেম মই কোৱা নিচিনা ড্ৰাইভাৰ কাৰণ বেছি প্ৰাৰ্থনা গুণা চলিবি আৰু নিচা পানী খাই না নাজ্বলাবি বেছি হুইচাৰ গুণা জ্বলাবি দেই হোৱাটো আপোনালোকে এইটো বাৰ বাৰ ৰিমাইণ্ড কৰি না জানাই দি আছে আৰু যে নেক্সট আছে আৰ্ণৱ গোস্বামী লগা অবৰে মহাৰাষ্ট্ৰ লগা কাৰ্বেম্বৰা শোকাছ নোটিচ দিয়া লগা অবৰে এইটো সুপ্ৰিম কোৰ্ট পৰা 6 নৱেম্বৰ দে শুনি দিবলৈ আছে কলাটো দেখিব পাৰে আপোনালোকে জানাই দি আছে
আৰু যে নেক্সট আছে আসাম আৰু মিজোৰাম লগা বৰ্ডাৰ ইছুটো ইনকাই চাই থাকি আছে পইলাটো ঝামেলাটো হৈ না আহিছে হলিবি মানুহ মুৰালাটো দেখা নাই হলিবি মানডে দিন দে একজন মানুহ কাছাৰ ডিষ্ট্ৰিক্টে পৰা আছে কৈছে আৰু এইটো হ'লে এইটো মিজোৰাম লগা কাষ্টেৰি দিয়ে মুৰালাটো দেখিব পাৰিছে মিজোৰাম লগা চাইড ফালে পৰা তো হ'লে ইয়াতে মিজোৰামখন পৰা কোৱালাটো তাই আলাক লগাই কি কি দিয়ে ইনভল্ভ থাকিছে এইটো বিষয়ে তাইকে এইটো ইনেকা কৰিছে কোৱা আছে হলিবি এতিয়া একজেক্টলি কেনেকুৱা মুৰিছে এইটো জানিব পৰা নাই হলিবি এইটো হোৱাৰ পিছতে আসাম লগা চিফ মিনিষ্টাৰ সৰ্বানন্দ সোনোৱাল পৰা ধৰিলে মানডে দিন দে ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ লগত এইটো লগা ওপৰতে লেটাৰ লিখিয়া লগাটো দেখিব পাৰিছে আৰু মৰিয়া মানুহখন লগা ফেমিলিখন লগতে তাই মনটোক লগাটো জনাই দিছে আৰু 5 লাখ এইটো মৰিয়া লগা নেক্সট কিন লগতে দিবলৈ এইটো কোৱালাটো দেখিব পাৰিছে এইটো কাৰণে মই আপোনাক ৰিকুৱেষ্ট কৰি আছে মৰণ পৰা প্ৰাৰ্থনা কৰি দিবি মোৰ নোটিছ কানি আছে একদম মোৰ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ লগা মোৰ খানদান মানুহ নিচিনাই আছে নোটিছ কৰিছে বোলে 7 ছিষ্টাৰ্ছ কৈ মোখন এইটো কাৰণে এইটো লগা ওপৰত আপুনি প্ৰাৰ্থনা মদত কৰি দিবলৈ ৰিকুৱেষ্ট কৰি আছে Fresh tension has erupted in Lalapur area of Kachar as the interstate border dispute between Assam and Mizoram continues to simmer. Reports of one person from Lalapur allegedly going missing and his subsequent death on the Mizoram side has created fresh apprehensions and led to anger among locals. আৰু যে নেক্সট আছে মহাৰাষ্ট্ৰ প্ৰদেশ কংগ্ৰেছ কমিটি MPCC খান পৰা ধৰিলে এইটো চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন CPI খান লগতে এইটো সুশান্ত সিং ৰাজপুত মৰিয়া লগা কেছ দে চাইলেণ্ট থাকি লগাব পাৰে এইটো তাখন পৰা প্ৰুভ কৰি আছে এতিয়া ইনভেষ্টিগেশ্যন চলাওঁতে চাইলেণ্ট থাকি লগাব পাৰে কোৱা আছে ইয়াৰে তাখন পৰা কোৱা আছে কি নিউ দিল্লী বেছ অল ইণ্ডিয়ান ইনষ্টিটিউট অফ মেডিকেল চায়েন্স এইমছ কৈ মোকান AIIMS খান পৰা ধৰিলে তাখন লগা ৰিপৰ্ট তো অক্টোবর ডে পাবলিক করে দিয়েছে তো ইডিয়া তা কি করে আসব না তাহান গলা তো দেখব পারছি ইয়ারে তাকে আমরা কোয়া আছে কি সেন্ট্রাল ইনভেস্টিগেশন এজেন্সিস খান তো এই CBI খান তো আন্ডার পলিটিক্যাল প্রেসার দিয়ে আসে নাকি এই কারণে আপনি কথা না কয় না বহি আসে নাকি ইনা তাহান গলা তো দেখব পারছি ইয়ারে তাকে আমরা কোয়া আছে কি CBI খান পরা একটা কথা বি কোয়া নাই এই ইনভেস্টিগেশন লাগা ওপর দে কি 2 মান্থস বিচারে দে তা আমরা কোয়া আছে কি এইমস খান পরা রিপোর্ট সাবমিট করে দিয়েছে তাখান লগতে এই বিচারে 2 মান্থস আহি আছে ইডিয়া তাক একু বি কোয়া নাই এই কারণে ইয়াদের আমরা টুইটার কোয়েশন উঠে আছে CBI খান লগতে একটা কোয়েশন আছে আপনি খান সাইলেন্ট থাকা দলে একটা পিয়ার ইলেকশন থাকার কারণে আসছে নাকি এই খতম না হওয়া থাকতে হলে চপ চপ বহিবি কয় না পলিটিক্যাল পরা রাখি দিয়ে আছে নাকি এই একটা কোয়া আছে কিলো মানে ইন্দিরা হয়ে যাব এই অবভিয়াসলি আছে আৰু দুটা কোৱেশ্যন দিয়ে আমাৰ কোৱা আছে কি না মোদী গভৰ্ণমেণ্ট ফালে পৰা আপোনালোকে ডাইৰেকশ্যন দিয়ে আছে কি ইদুলা ষ্টেটমেণ্টটো ইদুলা কেছ দি ইলেকশ্যন খতম নহোৱা তাকটো নাদিবি কয় না মোদী লগা গভৰ্ণমেণ্ট ফালে পৰা বি আহি আছে নাই কি কয় না ইটো MBCC কামৰা দলে দুটা কোৱেশ্যন এইটো CBI লগতে সুধিয়া লাগাটো দেখিব পাৰে আপোনালোকে এইটো বি জানাই দি আছে আৰু যে নেক্সট আছে আপুনি এভৰি টাইম শুনি আছে কি ইণ্ডিয়াখন তো হ'লে আৰ্মী লগা কাবাৰাবি কিনে আছে বন্দুক কিনে আছে গুলি কিনে আছে পিছু শুনি আছে হ'লে বি চাইনিজখন লগাটো উনিয়া নাই ইয়াতে আপোনাৰ চাইলে জানিব কি ইয়াতে তাখান বেছি ৰেডি কৰা লাগাটো দেখিব পাৰিছে ক্ৰাফিন ক্লডিং আৰু চবৰ ট্ৰন্স খান ধৰিলে তাহান বেছি কোম্পানীকে চাইন এইটো কণ্ট্ৰেক্ট চাইন কৰি আছে গৈ তাহান এইটো কিনিবলৈ কাৰণে মানে এইটো কোম্পানীৰ কাৰণে তাহানকে চাপ্লাই কৰিব ইয়াৰে তাহান এইটো কি আছে লেয়াৰ লেয়াৰ থাকে লগা কাপোৰখন কোৱা আছে গৰম কাৰণে আৰু একটা আনমেন ৱেপনৰি খানটো কৈ আছে বোলে একটা ড্ৰোন ব্ৰাহি ৱাৰ্ক কৰিবলৈ লাগো আছে মানে হেলিকপ্টাৰ দিয়ে আৰু আলাক এৰোপ্লেন খান দি যাইছে বোলে তাৰে পাইলটটো অভিয়াছলি থাকি আছে তাই মৰিবলৈ চান্সেছ আছে বোলে বি ড্ৰোনটো বোলে মানুহ নাই খালি এইটো চামানহি যায় আছে এইটো ইটোই ফ্লাই কৰি নাযায় আছে এনেকুৱা লাগে তাহান বেছি ফ'কাছ কৰি আছে গলাটো দিব পাৰিছে ইয়াৰে তাহান পৰা লিজ কৰা লগাটো হ'লে স্মাৰ্ট ৱাৰ্ম ক্লডিং খান আলাক আলাক বেছি ইয়াতে তাহান কোৱা আছে লজিষ্টিক ছাপৰ্ট ইকুইপমেণ্ট খান পৰ্টেবল চ'লাৰ চাৰ্জাৰ খান আৰু অক্সিজেনেটাৰ্ছ খান একদম চাৰ্জ ল'বলৈ নাপাৰে দাম দিয়ে ল'বলৈ খান আৰু এইটো মাল্টি ফাংচনেল টাইনিং ভেহিকলছ কোৱা আছে মানে আছে কি এইটো গাড়ী দিয়ে পৰাই ভাত খান খাবলৈ আনি কিনে খাবলৈ এইটো কাৰণ চব পিঠা এইটো বেছি ৰেডি কৰা লাগাটো দেখিব পাৰিছে এইটো ইণ্ডিয়া আৰু চাইনা লগা পৰ্টৰে LAC দি লাইন অফ একচুৱেল কাণ্ট্ৰি এটা কাম বি আনিবলৈ এইটো ৰেডি কৰি থাকে লাগাটো দেখিব পাৰিছে কোৱাটো আপোনালোকে এইটো বি জানাই দি আছে
दोआचमुरिंग लगा खबर इमान तक थी मैं विश्वास कर भिडियो तो बेसि इम्पर्टेंट इनफर्मेटिव और नलेजेबल थी कहो जो अपने भिडियो खुशी पासी बोले लाइक कर दी शेयर कर दी और अपनी कारण मैं लगा काम खुशी पासी और मैं सपोर्ट कर मन चाहिए बोले अपना एक कर नागरिक खाली मैं लगा भिडियो एडवर्टाइज अहला तो अपने स्किप नगरना चाय दी ना मोक सपोर्ट कर पार्ब कहो अपने दुबी रिक्वेस्ट करना चेना दी आई मैं अपने शाम लगा एपिसोडे लोग करो आज दिन अपना निजर निजर काम दिए जाम दे बेसि उजर कर टेक केयर कर आज दिन अपना दिन दिल्ली बेसि पार्पा स्पेन्ड कर मैं पेस्ट विशेष अपना के रखी आसे।